অন্যপ্ৰাণী প্ৰেমীলৈ সুখবৰ পুনৰ নিৰ্মাণ হ'ব চিৰিয়াখানা ভাৰতৰ এখন অন্যতম চিৰিয়াখানালৈ পৰিগণিত হ'ব অসম ৰাজ্যিক চিৰিয়াখানা চিৰিয়াখানা উন্নতি কৰাৰ পৰিকল্পনা আৰম্ভ কৰাৰ কথা এটা বিশেষ ভিডিঅ' যোগে শ্বেয়াৰ কৰিলে মুখ্যমন্ত্ৰী গৰাকীয়ে আৰু অসম ৰাজ্যিক চিৰিয়াখানা এতিয়া নতুন ৰূপ পাব বুলি ঘোষণা কৰিছে মুখ্যমন্ত্ৰী গৰাকীয়ে বন্যপ্ৰাণী প্ৰেমীলৈ এয়া এক সুখবৰ আৰু পুনৰ নিৰ্মাণ কৰা হ'ব চিৰিয়াখানা ভাৰতৰ এখন অন্যতম চিৰিয়াখানালৈ পৰিগণিত কৰা হ'ব অসম ৰাজ্যিক চিৰিয়াখানাক চিৰিয়াখানা উন্নতি কৰাৰ পৰিকল্পনা আৰম্ভ কৰাৰ এটা কথা বিশেষ ভিডিঅ' যোগে শ্বেয়াৰ কৰিছে মুখ্যমন্ত্ৰী গৰাকীয়ে আৰু নৰ উপৰে জিলিকি উঠিব ভাৰতৰ এখন অন্যতম চিৰিয়াখানা ৰূপে পৰিগণিত হোৱাৰ কথা কৈছে মুখ্যমন্ত্ৰী গৰাকীয়ে অসম ৰাজ্যিক চিৰিয়াখানাক ভাৰতবৰ্ষৰ এখন অন্যতম চিৰিয়াখানালৈ পৰিণত কৰাৰ সপোন দেখিছে এতিয়া ৰাজ্য চৰকাৰে আৰু এই কথা মুখ্যমন্ত্ৰী গৰাকীয়ে এটা বিশেষ ভিডিঅ' যোগে শ্বেয়াৰ কৰিছে পুনৰ নিৰ্মাণ কৰা হ'ব চিৰিয়াখানা ভাৰতৰ এখন অন্যতম চিৰিয়াখানালৈ পৰিণত কৰিব অসম ৰাজ্যিক চিৰিয়াখানাখনক আৰু চিৰিয়াখানা উন্নত কৰাৰ বাবে পৰিকল্পনা আৰম্ভ কৰা হৈছে আৰু এটা বিশেষ ভিডিঅ' যোগে এই কথা জনাইছে মুখ্যমন্ত্ৰী গৰাকীয়ে